নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকে চাই আছে নিউজ হেল্থ প্লাছ আৰু মই আজি উপস্থিত আছোঁ গুৱাহাটীৰ মাছখোৱাস্থিত প্ৰাকৃতিক সাংস্কৃতিক প্ৰকল্পত। আৰু আজি ইয়াতে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সপ্তম প্ৰতিষ্ঠা দিৱস পালন কৰি থকা হৈছে। ইয়াতে বহুতো শ্ৰোতা আহিছে, শ্ৰোতাই অনুষ্ঠান পৰিৱেশন কৰিছে, অনুষ্ঠান উপভোগ কৰিছে। আৰু এগৰাকী ব্যক্তি, বিশেষ ব্যক্তিৰ সৈতে মই উপস্থিত আছোঁ আৰু তেখেতে আজি এটা পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। সেই কাৰণটো মই তেখেতৰ মুখেৰে আপোনালোকক জনাম। তেখেত হৈছে এ এম মুৰ্শেদ আলী। গতিকে প্ৰথমতে আপোনাক শ্ৰদ্ধা জনাইছোঁ আৰু অভিনন্দন জনাইছোঁ। আৰু আপুনি আজি এটা বিশেষ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে, অকণমান মোক বিৱৰি কওকচোন। তাৰমানে এই ৰেডিঅ'টো, এইটো ৰেডিঅ' মা দেউতাৰ বিয়াত, মা দেউতাৰ বিয়াৰ পিছত দৰা কইনাক ভাত খাব মাতিছিল মাৰ ডাঙৰ মোমায়েকহঁতে। সেই কিবা দিছে তেওঁলোকে, কিন্তু সেইদিনা আৰু দৰা কইনা গৈছে যেতিয়া মাৰ হাতত পইচাটো দিছে, মা এটা ৰেডিঅ' কিনি ল'বি। তেতিয়া দেউতা ডিব্ৰুগড়ত চাকৰি কৰে পি ডাব্লিউ ডিত। সেই ৰেডিঅ'টো কিনিলে, তাতে মেম'খনো আছিল, বিচাৰিলে হয়তো পালোঁ হয় দেউতাৰ কাগজৰ মাজত। বিচাৰাৰ ধৈৰ্যটো নাথাকিল মোৰ। আৰু এই ক'লে কাৰণে সীমান্ত বৰ্মাহঁতে মই ৰেডিঅ'টো আনি দিলোঁ। গতিকে সেই ৰেডিঅ'টো ইমান সুন্দৰকৈ সংৰক্ষণ কৰি থৈ দিছে আৰু দৰ্শকসকলে নিশ্চয় দেখি ভাল পাব যে এতিয়াৰ যিটো ৰেডিঅ' ছেট আৰু আগৰ যিবিলাক ৰেডিঅ', ইয়াতে কেইবাটাও ৰেডিঅ' আছে, কিন্তু এই ৰেডিঅ'টোৰ সময়টো যদি আমি চাবলৈ যাওঁ 1955 চন। গতিকে এইটো ৰেডিঅ'ৰ বয়স আমি যদি চাবলৈ যাওঁ, আমি তেতিয়া জন্মা নাই, আমাৰ 69। অ'কে, গতিকে এটা খুব ভাল লগা, আজি কেইবাটাও ৰেডিঅ' ইয়াত আমি দেখিবলৈ পাইছোঁ, খুব ভাল লগা কথা। গতিকে আপোনাকো ধন্যবাদ জনাইছোঁ যে আপুনি ৰেডিঅ'ক ইমান ভাল পায় বা আপুনি নিজৰ এই ৰেডিঅ'টো ইমান সুন্দৰকৈ ৰাখিছে, যিটো ইমান বছৰ হোৱাৰ পাছতো কিন্তু ইমান সুন্দৰ অক্ষত অৱস্থাত আছে। মোৰ এতিয়া নেশ্যনেল পেনাছনিক ডাঙৰ আছে, বাহাদুৰ এটা আছে এনেকুৱা। ইয়াৰ মাকে মোক কি কয় জানা, তোমাৰ ছেকেণ্ড ঘৈনী বোলে ৰেডিঅ'টো, আৰু মই ৰেডিঅ' যথেষ্ট শুনো। হয় হয়, গতিকে ধন্যবাদ জনাইছোঁ, সদায় ৰেডিঅ' শুনি থাকক, ৰেডিঅ'ৰ আদৰ আৰু যতন এনেদৰে থাকক আপোনাৰ হৃদয়ত। যথেষ্ট শুনো, ধন্যবাদ জনাইছোঁ। Oh,